নমস্কাৰ বন্ধুসকল, এটা সহজ ব্যায়াম আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই ব্যায়ামটোৱে আমাৰ শৰীৰৰ শক্তি বৃদ্ধি কৰে আৰু আমাৰ গঠন সুন্দৰ কৰে। আৰু আমাৰ যিসকল ব্যক্তিয়ে পুছ আপ বা এনেকুৱা অলপ কঠিন আসন ব্যায়ামবিলাক কৰিব নোৱাৰে, তেওঁলোকে প্ৰথমে এইটো অভ্যাস কৰক। এইটো আমাৰ আৰু কঁকালৰ যিটো আমাৰ যিটো ষ্টিফনেছ সেইটো আমাৰ দূৰ কৰে বা আমাৰ মেৰুদণ্ডৰ নমনীয়তা বৃদ্ধি কৰে। আৰু ইয়াকে যেতিয়া আমি উশাহৰ লগত কৰোঁ তেতিয়া আমি আৰু ভাল ফল পাওঁ। প্ৰথমে এটা যিকোনো এটা গাৰু এটা তলত লৈ ল'ব, নহ'লে কি হয় আঁঠুত ঘহনি খালে আঁঠুৰ ছাল এৰাই যোৱাৰ সম্ভাৱনা থাকে। গতিকে এনেকৈ গাৰু এটা কোমল গাৰু এটা লৈ ল'লে এতিয়া প্ৰথমে পিছলৈ গুচি যাওক, উশাহটো এৰি দিয়ক, পিছলৈ যাওক। এতিয়া উশাহ বন্ধ অৱস্থাতে আগলৈ আহক, এক দুই উশাহ ল'লে তিনি এৰি দি পিছলৈ টানিলে এক দুই তিনি এৰি দিয়ক, একত উশাহ বন্ধ দুইত ল'লে তিনি এৰি দিলে। বা ইয়াতে আপুনি অসুবিধা হ'লে স্বাভাৱিকভাৱেও কৰিব পাৰে, কোনো কথা নাই। আৰু অলপ গতিটো লাহে লাহে বঢ়াব লাগিব। ইয়াক আমি যিমান পাৰোঁ 50 বাৰ 100 বাৰ যিমান পাৰোঁ ইয়াক কৰক। আৰু যিসকলে সূৰ্য নমস্কাৰ কৰিব নোৱাৰে, সূৰ্য নমস্কাৰৰ আধা লাভ আমি ইয়াত পাওঁ। আৰু সূৰ্য নমস্কাৰ থকা তিনিটা আসন ইয়াত আহি গৈছে আৰু এইটো সকলোৱে কৰিব পাৰে। গতিকে ধন্যবাদ বন্ধুসকল, মই পৰশমণি বৰা, যোগ আৰু প্ৰাকৃতিক চিকিৎসক। আৰু আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনাক উপকৃত কৰিব। যদি ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল আমাৰ চেনেল প্ৰথমবাৰৰ বাবে আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।